নমস্কাৰ ষ্টুডিঅ'ত মই প্ৰিয়াংকা অ'এছ ডি পদ্ম হাজৰিকাৰ 11 গৰাকী আত্মীয় কৰ্মৰত হৈ আছে নগাঁৱৰ মীন নিগমৰ কাৰ্যালয়ত মীন বিভাগৰ পৰা অ'এছ ডি পদ্ম হাজৰিকাক অব্যাহতি দিয়াৰ পিছতে সন্ত্ৰাসিত হৈ পৰিছে বক্ৰ পথেৰে চাকৰি গোটোৱা মীন বিভাগৰ কৰ্মচাৰীসকল নিউজ 18 কেমেৰা দেখাৰ পিছতে নগাঁৱৰ মীন বিভাগৰ কাৰ্যালয়ত তলা মাৰি পলাইছে সকলো কৰ্মচাৰী কাৰ্যালয় চলি থকা অৱস্থাতে দিন দুপৰীয়া মীন বিভাগৰ কৰ্মচাৰী পলায়নে যেন উদঙাই দিছে দুৰ্নীতিৰ স্বৰূপ এই সন্দৰ্ভত আমি পোনপটীয়াকৈ যাব বিচাৰিছোঁ আমাৰ নগাঁৱৰ সাংবাদিক নীলোৎপল বৰাৰ সৈতে নীলোৎপল আপোনাৰ ওচৰলৈ আহিছোঁ আৰু এক আজব কাণ্ড দেখিবলৈ পোৱা গৈছে দিন দুপৰতে তলা মাৰি পলাইছে মীন বিভাগৰ কৰ্মচাৰীসকলে নিশ্চয় নিশ্চয় প্ৰিয়ংকা মীন বিভাগ নহয় মীন নিগম অসম মীন উন্নয়ন নিগমৰ কৰ্মচাৰীসকলে বৰ্তমান দেখিবলৈ পোৱা গৈছে যে আমি যেতিয়া পুৱা বাতৰি সম্প্ৰচাৰৰ বাবে আহিছিলোঁ তেতিয়া এই কাৰ্যালয়টো খোলা আছিলে ইয়াত সকলো কৰ্মচাৰী আছিলে কিন্তু আমি দেখুৱাইছোঁ বৰ্তমান মীন উন্নয়ন নিগমৰ যিটো কাৰ্যালয় কাৰ্যালয় বৰ্তমান তলা ওলোমাই তেওঁলোকে ইয়াৰ পৰা পলায়ন কৰিছে তেওঁলোকে প্ৰকৃতাৰ্থত তেওঁলোকে আত্মগোপন কৰি আছিলে পিছফালে কিন্তু যেতিয়া আমি পিছফালে গৈছিলোঁ তেওঁলোকক বিচাৰি তেতিয়া তেওঁলোকে ইয়াৰ পৰা পলায়ন কৰিবলৈ বাধ্য হৈছিলে আৰু আমি দেখুৱাইছোঁ এইটো মীন উন্নয়ন নিগমৰ যিটো কাৰ্যালয় পুনৰ দেখুৱাম এইখন হৈছে আমি যদি চাওঁ চুকৰ টেবুলখন হৈছে বিল মেনেজাৰ ভগীৰথ দাসৰ টেবুল আৰু আৰু লগতে এইখন হৈছে পদ্ম হাজৰিকাৰ এগৰাকী আত্মীয় হেমন্ত হাজৰিকাৰ টেবুল তেওঁ এছিষ্টেণ্ট বিল মেনেজাৰ হিচাপে কৰ্মৰত ইয়াত আৰু অভিযোগ আছে যে 11 গৰাকী আত্মীয়ে পদ্ম হাজৰিকাৰে চাকৰি লাভ কৰিছে বিভিন্ন যিখন তালিকা দিয়া হৈছিলে সেই তালিকাখনত 11 গৰাকী আত্মীয়ৰ কথা উল্লেখ কৰা হৈছিলে আৰু বিগত সময়ছোৱাত কেৱল মাত্ৰ মীন নিগমৰ নিযুক্তি কেলেংকাৰীয়ে নহয় বিল প্ৰদানত কেলেংকাৰী বা বিভিন্ন যি মডেল বিলৰ নামত কেলেংকাৰী বা কেইবাটাও আঁচনিৰ নামত কেলেংকাৰীৰ কথা ইয়াত বিভিন্ন ধৰণৰ অভিযোগ আছিলে কিন্তু আমি যদি দেখুৱাওঁ আমি এই কাৰ্যালয়টোত এতিয়াও কিন্তু এগৰাকী কৰ্মচাৰী আত্মগোপন কৰি আছে তেওঁ আমাৰ কেমেৰাৰ ভয়ত ইয়াৰ পৰা ওলাই আহিব পৰা নাই আমি আমি গম পাওঁ তেওঁ ইয়াতে এতিয়া কৰ্ম আত্মগোপন কৰি আছে কিন্তু অতি আচৰিত অতি আকৰ্ষণীয় কথা যে কাৰ্যালয়লৈ আহি চৰকাৰী চাকৰি পোৱাৰ পিছতো এইসকল কৰ্মচাৰীয়ে ওখ দেৱাল পাৰ হৈ পলায়ন কৰিবলৈ বাধ্য হৈছিলে আমি সেই দৃশ্যাংশ ইতিমধ্যে নিউজ 18 অসম নিউজৰ দৰ্শকক দেখুৱাইছোঁ আৰু এইখন দেৱাল পাৰ হৈ তেওঁলোকে পলায়ন কৰিবলৈ বাধ্য হৈছিলে যদিহে তেওঁলোকে নিকা পথেৰে চাকৰি পাইছিলে বা তেওঁলোকৰ যদি কোনো ধৰণৰ অভিযোগ নাই বা কোনো ধৰণৰ শংকা নাই কিয় তেওঁলোকে কাৰ্যালয় পলায়ন কৰিব লাগে গতিকে পদ্ম হাজৰিকাৰ কাৰ্যকালত কিদৰে অনিয়ম সংঘটিত হৈছিলে সেই বিষয়ে হয়তো আৰু প্ৰমাণ দিয়াৰ প্ৰয়োজন অসমবাসীক নাই যোৱাকালি ইতিমধ্যে মীন নিগমৰ যি মীন উন্নয়ন নিগমৰ OSD পদৰ পৰা তেওঁক অব্যাহতি দিয়াৰ কথা কৈছে বা তদন্তৰ কথা কৈছে বিগত কাৰ্যকালত ৰমাকান্ত দেউৰী যেতিয়া অধ্যক্ষ হৈ আছিলে তেওঁৰ ৰমাকান্ত দেউৰীয়া অতি আকৰ্ষণীয় কথা যে ৰমাকান্ত দেউৰীৰ 2 কন্যাই কিন্তু মীন নিগমতে চাকৰি নিযুক্তি লাভ কৰাৰ কথা অভিযোগ উত্থাপিত হৈছিলে আৰু সেই অভিযোগ নিজে স্বীকাৰ কৰিছিলে নগাঁৱৰ এই ইয়াত থকা যিগৰাকী বিল মেনেজাৰ ভগীৰথ দাস তেওঁ স্বীকাৰ কৰিছিল যে হয় ৰমাকান্ত দেউৰীৰ 2 কন্যাই চাকৰি পাইছে মীন নিগমত আৰু ভগীৰথ দাসৰ পুত্ৰ বাবু শেখৰ দাসেও নিযুক্তি লাভ কৰিছিলে গতিকে এইদৰে যি অঙহী বঙহীক নিজৰ মাজতে চাকৰি যি ভগাই লোৱাৰ যি পৰম্পৰা চলিছিলে বিগত সময়ছোৱাত মীন নিগমত সেই সমূহ বিষয়ত বৰ্তমানৰ চৰকাৰখন তথা বৰ্তমানৰ অধ্যক্ষ গুৰুজী দাসে তদন্ত কৰি কি ব্যৱস্থা গ্ৰহণ কৰে সেই লক্ষণীয় হ'ব কিন্তু আমি এটা কথা ক'ব লাগিব যে নগাঁৱৰ যি মীন নিগমৰ কাৰ্যালয় সেই কাৰ্যালয়ত আমি উপস্থিত হোৱাৰ লগে লগে আমাৰ কেমেৰাৰ সন্মুখতে কিন্তু দেৱাল পাৰ হৈ কেইবাগৰাকী কৰ্মচাৰীয়ে পলায়ন কৰিছিলে আৰু সেই সমগ্ৰ দৃশ্যাংশ আবদ্ধ হৈছিলে আমাৰ নিউজ 18 অসম নিউজৰ কেমেৰাত প্ৰিয়ংকা হয় যিহেতু এটা কাৰ্যালয়তে 11 গৰাকী আত্মীয় যিহেতু চাকৰি দিয়াৰ অভিযোগ তেওঁৰ বিৰুদ্ধে উঠিছে গতিকে সেই যি 11 গৰাকী কৰ্মচাৰী আছে তেওঁলোকৰ বিৰুদ্ধে এতিয়া কি ব্যৱস্থা লোৱা হ'ব তেওঁলোকক কৰ্মত ৰাখিব নে তেওঁলোকৰ বিষয়ৰ ওপৰত বেলেগ ব্যৱস্থা লোৱা হ'ব সেই সন্দৰ্ভত কিবা তথ্য আছে নেকি নিশ্চয় নিশ্চয় প্ৰিয়ংকাৰ কথা ক'ব লাগিব যিহেতু চৰকাৰী যিকোনো বিভাগতে নিযুক্তি দিবলৈ হ'লে চৰকাৰী বিভাগৰ নিযুক্তি বিজ্ঞাপন দিয়াটো বাধ্যতামূলক আৰু নিযুক্তি বিজ্ঞাপনৰ পিছত সাক্ষাৎকাৰ অনুষ্ঠিত হয় আৰু নিয়ম অনুসৰি তেওঁলোকে নিযুক্তি লাভ কৰে কিন্তু মীন নিগমত বিগত সময়ছোৱাত যি শতাধিক যি পদত নিযুক্তি দিয়া হৈছিলে সেই সময়ত মীন উন্নয়ন নিগমে কোনো ধৰণৰ বিজ্ঞাপন দিয়া নাছিলে কিহৰ বাবে বিজ্ঞাপন দিয়া নাছিলে সেয়া ডাঙৰ প্ৰশ্ন আৰু তেওঁলোকে বিজ্ঞাপন নিদিয়াকৈ কিদৰে সাক্ষাৎকাৰ অনুষ্ঠিত কৰিলে যদি বিজ্ঞাপনে নিদিয়ে তেনেহ'লে কেনেকৈ নিবনুৱাই গম পাব যে তাত কোনো চাকৰিৰ বাবে পদ খালী হৈছে গতিকে এটা কথা ক'ব লাগিব যে সেইসমূহ বিষয়ো তদন্তৰ আওতালৈ আহিব লাগে বা ইতিমধ্যে মুখ্যমন্ত্ৰীৰ যি দুৰ্নীতি নিবাৰকৰ তদাৰকী শাখা সেই বিভাগত ইতিমধ্যে গোচৰ ৰুজু হৈছে গতিকে বৰ্তমানৰ চৰকাৰখনে সেই বিষয়ত কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব কাৰণ আৰু এটা কথা ক'ব লাগিব যে গুৰুজ্যোতি দাসে বৰ্তমান অধ্যক্ষৰ দায়িত্ব গ্ৰহণ কৰিছে ইয়াৰ পূৰ্বে ৰমাকান্ত দেউৰী আছিলে মৰিগাঁৱৰ বিধায়ক অধ্যক্ষৰ দায়িত্বত আছিলে সেই সময়ত তেওঁৰ 2 কন্যায়েও চাকৰি পোৱাৰ কথা আমি কোৱা নাই ইয়াৰ
যিগৰাকী মীন নিগম নিগমৰ যিগৰাকী নগাঁৱৰ যিগৰাকী বিল প্ৰবন্ধক তেওঁ নিজে কৈছে ভগীৰথ দাসে কৈছে যে তেওঁৰ কন্যাই চাকৰি পাইছে গতিকে এইসমূহ বিষয় গুৰু যদি দেখে তদন্ত কৰে নে নকৰে কাৰণ ইতিমধ্যে তদন্ত কথা ঘোষণা কৰিছে সেই তদন্ত কিমান ফলপ্ৰসূ হয় কি ব্যৱস্থা গ্ৰহণ কৰে সেই সমগ্ৰ কথাৰ ওপৰত আমাৰ দৃষ্টি নিবদ্ধ থাকিব আৰু লগতে পদ্ম হাজৰিকাৰ বিৰুদ্ধে কেইবাখনো এজাহাৰৰ কপি পোৱা গৈছে সেই এজাহাৰসমূহো আমি আজি বাতৰি সম্প্ৰচাৰ কৰিম সেই কোনে কোনে অভিযোগ দিছে কি অভিযোগ পদ্ম হাজৰিকাৰ বিৰুদ্ধে আহিছিলে সেইসমূহ বিষয়েও আমি কিছু সময়ৰ পিছত বাতৰি সম্প্ৰচাৰ কৰিব পাৰিম এটা কথা ক'ব লাগিব যে মীন উন্নয়ন নিগমত বিগত সময়ছোৱাত যে ব্যাপক খেলিমেলি হৈছিলে নিউজ এইটিনৰ বাতৰিয়ে যি তথ্য উদঙাইছিলে তাৰ ভিত্তিত কিন্তু বৰ্তমান দেখিবলৈ পোৱা গৈছে চৰকাৰে কিছু ব্যৱস্থা গ্ৰহণ কৰিছে আৰু হয়তো দুই এদিনৰ ভিতৰতে মীন উন্নয়ন নিগমৰ কেইবাগৰাকীও বিষয়া তথা কৰ্মচাৰী গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে প্ৰিয়ংকা হয় নীলোৎপল ন ন কেলেংকাৰীৰ কথা কোৱা হৈছে নতুন নতুন কেলেংকাৰী তেওঁৰ বিৰুদ্ধে আছে আৰু যিটো হয়তো কম সময়ৰ ভিতৰতে প্ৰকাশ পোৱাৰ কথা কৈছে গতিকে সেই কেলেংকাৰীসমূহৰ কথা কি নিশ্চয় প্ৰিয়ংকাৰ কথা ক'ব লাগিব যে আমি আমাৰ যি তথ্য আছিলে যে আমাৰ এটা যি অভিযোগ আছিলে সেই অভিযোগ আমি প্ৰমাণ সহকাৰে বৰ্তমান পোৱা নাই বিগত নিৰ্বাচনৰ নিৰ্বাচনী বিধি চলি থকাৰ সময়তো বহু কোটি টকাৰ বিল আদায় দিয়া হৈছিলে নিৰ্বাচনী আচৰণ বিধি চলি থকাৰ সময়ত কিদৰে বিল আদায় দিয়া হ'ল সেইসমূহ বিষয়েও নিশ্চয়কৈ তদন্তৰ আওতালৈ আহিব লাগে মঙলদৈ এগৰাকী ঠিকাদাৰক কোটিৰো অধিক টকাৰ বিল আদায় দিয়া হোৱাৰ কথা কৈছে বা বিভিন্ন ধৰণৰ যি অভিযোগ আছে যে বিল যিসমূহ মডেল বিল স্থাপনৰ নামতো যথেষ্ট টকাৰ খেলিমেলি হোৱাৰ কথা কোৱা হৈছে বিভিন্ন আঁচনিৰ নামত খেলিমেলি হোৱাৰ কথা কোৱা হৈছে বিল আবণ্টনৰ নামত উৎকোচৰ কথা কোৱা হৈছে এই সকলো বিষয়ৰ উচিত তদন্তৰ প্ৰয়োজন আহি পৰিছে কাৰণ অসমৰ ৰাইজে যিসমূহ অভিযোগ এই দিনকেইটাত সংবাদ মাধ্যমত উত্থাপিত হোৱা দেখিছে সেইসমূহৰ নিশ্চয়কৈ তদন্ত বিচাৰিব অসমৰ ৰাইজেও বিচাৰিব যে মীন নিগমত বিগত সময়ছোৱাত কি হৈছিলে তাক দুৰ্নীতিৰ বিৰুদ্ধে অসহনশীল দুৰ্নীতিৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'ব বুলি কোৱা চৰকাৰখনে কি ব্যৱস্থা গ্ৰহণ কৰে তাকো কিন্তু ৰাইজে আশাৰে বাট চাই আছে আৰু সকলোৱে আশা কৰিছে যেন বৰ্তমানৰ যিগৰাকী অধ্যক্ষ যিহেতু ৰমাকান্ত দেউৰী বৰ্তমান অধ্যক্ষৰ দায়িত্বত নাই তেওঁক অব্যাহতি দিয়া হৈছে গতিকে বৰ্তমানৰ যিগৰাকী অধ্যক্ষ গুৰুজী দাসে সেই ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰে তাক লৈ কিন্তু ৰাইজে অধীৰ আগ্ৰহে বাট চাই আছে প্ৰিয়ংকা হয় নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ নীলোৎপল খবৰ আৰু আছে কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি